Hello friends, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ মই চিত্ৰঞ্জনে আপোনাৰ হাতত নিশ্চয় এখন জিঅ' সিম আছে আপুনি যদি এখন বেলেগ টেলিকম অপাৰেটৰ সিমো ব্যৱহাৰ কৰে তথাপিও আপুনি জিঅ' সিম ব্যৱহাৰ কৰে জিঅ' সিমত যেতিয়া আপোনালোকে ৰিচাৰ্জ কৰে যিকোনো এজন ৰিটেইলাৰ ওচৰত গৈ তেতিয়া আপোনালোকে সম্পূৰ্ণ পইচা দিবলগীয়া হয় আপোনাৰ হাততে এটা উপায় আছে যাৰ জৰিয়তে আপুনি প্ৰতিটো ৰিচাৰ্জত 50 টকাকৈ কম পায় অৰ্থাৎ জিঅ'ৰ প্ৰতিটো ৰিচাৰ্জত আপুনি 50 টকাকৈ কম পাব আহকচোন তেনে দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰো আপুনি যদি নতুনকৈ আমাৰ চেনেললৈ আহিছে তেন্তে এতিয়া ৰঙা সাবস্ক্ৰাইব অপচনটো দবাই দিব আৰু লগতে যদি বেল আছে সেইটো দবাই দিব যাতে মই দিয়া এনেকুৱা ধৰণৰ প্ৰতিটো ভিডিঅ' আপুনি প্ৰথমতেই পাই থাকে জিঅ'ৰ প্ৰতিটো ৰিচাৰ্জৰ বাবদ যদি আপোনালোকে 50 টকাকেও কম পায় হয়তো মই ভাবো এইটো এটা ভাল অফাৰ গতিকে আপোনালোকৰ নিজৰ মোবাইলতে আছে মাই জিঅ' এপ্লিকেশ্যন আপুনি যদি সেই মাই জিঅ' এপ্লিকেশ্যনৰ যোগেদি আপুনি প্ৰতিটো ৰিচাৰ্জ কৰে তেতিয়া আপুনি প্ৰতিটো ৰিচাৰ্জৰ বাবদ 50 টকাকৈ কম পাব আপুনি যদি 399 ৰ ৰিচাৰ্জ কৰে তাৰ বাবদ পে কৰিব লাগিব আপুনি কেৱল 349 কিন্তু আপুনি সেই একেটা ৰিচাৰ্জকে আপুনি যদি ৰিটেইলাৰৰ ওচৰত যায় তেনেহলে আপুনি পে কৰিব লাগিব 399 প্ৰতিটো ৰিচাৰ্জৰ বাবদ আপোনালোকে 50 টকা ৰেহাই পাব কেনেকৈ আপোনালোকে কৰিব আপোনালোকক মই এই ভিডিঅ'টোত জনাম গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক আপোনাৰ মোবাইলত মাই জিঅ' এপ্লিকেশ্যনটো আছে মাই জিঅ' এপ্লিকেশ্যনটো ওপেন কৰক ওপেন কৰাৰ পিছত এনেকৈ লোডিং হ'ব লোডিং হোৱাৰ পিছত আপুনি এনেকুৱা স্ক্ৰিনত দেখা পাব যে আপোনাৰ গোটেইখিনি একাউণ্ট ডিটেইলছটো ইয়াতে শ্ব' কৰিব ইয়াত আপোনালোকে তলত এনেকৈ দেখা পাইছে হোম ৰিচাৰ্জ এনেকৈ পাব তাত আপুনি ৰিচাৰ্জতো গৈ আপুনি ৰিচাৰ্জটো কৰিব পাৰে যদি আপুনি এটা ডেটা বুষ্টাৰ ৰিচাৰ্জ কৰিব বিচাৰে অৰ্থাৎ আপুনি যদি 6 GB ইণ্টাৰনেট আপুনি ৰিচাৰ্জ কৰিব বিচাৰে কিছুমান এনেকুৱা মানুহ আছে যিবোৰ নেকি ব্যৱহাৰ কৰে ডেইলি যিটো ইণ্টাৰনেট কোটা থাকে তাতকৈ আপোনাৰ বেছি প্ৰয়োজন হয় গতিকে আপুনি 6 GB ইণ্টাৰনেটটোৰ যিটো প্ৰাইচ হয় 101 rupees মানে 100 টকা সেইটো আপুনি ৰিচাৰ্জ কৰিব পাৰিব কেৱল 51 টকাত আপোনালোকে যদি ভাবে যে যিকোনো ডেটা বুষ্টাৰ অথবা আপোনালোকৰ যিটো মেইন বেছ প্লেনো এনেকৈ ৰিচাৰ্জ কৰিব পাৰিব অৰ্থাৎ আপোনালোকে 399 ৰিচাৰ্জ কৰিব পাৰিব 349 মই আপোনালোকক এটা পেক ৰিচাৰ্জ কৰি দেখাই দিছোঁ মানে 101 টো মই ৰিচাৰ্জ কৰিম তাৰ বাবদ লাগিব মাত্ৰ 51 টকা এনেকৈ আপোনালোকৰ হোম স্ক্ৰিনত আছে ডেটা বুষ্টাৰ বুলি এটা অপশ্যন যিটোত আপোনালোকে ক্লিক কৰি দিয়াৰ পিছত এনেকৈ সকলোবোৰ পেক ইয়াতে আপোনালোকে দেখা পাব আপোনালোকে যদি বেলেগ পেকো ৰিচাৰ্জ কৰিব বিচাৰে ওপৰত আপোনালোকে এনেকৈ দেখা পাইছে যে ইয়াত আপোনালোকে ক্লিক কৰি এনেকৈ বেলেগ ৰিচাৰ্জো কৰি ল'ব পাৰিব মই যিহেতুকে 101 টো ৰিচাৰ্জ কৰিব বিচাৰিছোঁ গতিকে 101 টো চিলেক্ট কৰি কণ্টিনিউ কৰিছোঁ কণ্টিনিউ কৰাৰ পিছত এতিয়া আপোনালোকে দেখা পাইছে ইয়াত শ্ব' কৰি আছে 101 কিন্তু -50 আপোনালোকে মন কৰিছেনে আপোনালোকে যেতিয়া যিকোনো পেক ৰিচাৰ্জ কৰে তেতিয়া আপোনালোকৰ তাতে 850 rupeesৰ ভাউচাৰ জিঅ'ই আপোনালোকক দি দিয়ে সেই সকলোবিলাক ভাউচাৰ আপোনালোকৰ তাতে পেণ্ডিং হৈ থাকে আপোনালোকে হয়তো কেতিয়াও ইউজ নকৰে গতিকে আজিৰ পৰা আপোনালোকে সেই ভাউচাৰবিলাক ইউজ কৰি প্ৰতিটো ৰিচাৰ্জৰ বাবদ আপোনালোকে ডিছকাউণ্ট লাভ কৰিব পাৰিব এতিয়া চাওক আপোনালোকে মই 101 পেকটোৰ বাবদ কেৱল মাত্ৰ 51 টকা পে' কৰিব লাগিব আৰু ইয়াত যিকেইটা অপশ্যন আছে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নাইবা আপুনি যদি এটা UPI ফোনপে নাইবা বেলেগ কিবা এপ্লিকেশ্যন ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে UPI থ্ৰু দি পে'মেণ্ট কৰিব পাৰিব মই UPI থ্ৰু দি পে'মেণ্ট কৰি পেলাই দিছোঁ এতিয়া চাওক আপোনালোকে মোৰ ৰিচাৰ্জটো ছাকচেছ হৈ গৈছে মোৰ একাউণ্টৰ পৰা কেৱল মাত্ৰ 51 টকা কটা গৈছে মই পাই গ'লো 51 টকাত 101 টকা ৰিচাৰ্জ আপোনালোকে যদি বিচাৰে এনেকুৱাকৈ ৰিচাৰ্জ কৰি ল'ব পাৰে আৰু যদি কিবা সুধিব লগা থাকে তেন্তে তলত কমেণ্ট কৰি দিব মই আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম এনেকুৱা ধৰণৰ প্ৰতিটো ভিডিঅ' আপোনালোকে পাই থাকিবলৈ মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই যদি কৰি ল'ব আৰু সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে যদি এই অফাৰটোৰ বিষয়ে নাজানে যাতে তেওঁলোকেও এই অফাৰটোৰ বিষয়ে গম পায় ধন্যবাদ জয় আই অসম